যোৱা বৰশী নগাঁও জিলাৰ ঠিঙত যি তিনিজন নৰাধমে এজনী স্কুলীয়া কিশোৰী দশমমান শ্ৰেণীত অধ্যয়নৰত কিশোৰী টিউচনৰ পৰা উভতি অহাৰ পিছত আদাবাটতে ফুট গধূলিতে যি নাৰী নিৰ্যাতনৰ যি ঘটনা সংঘটিত কৰিলে যি নিৰ্যাতনৰ ঘটনা সংঘটিত কৰিলে এই ঘটনাক আমি ABMC ইতিমধ্যে গৰিহণা জনাইছোঁ। এই ঘটনাই সমাজৰ প্ৰত্যেকজন ব্যক্তিৰে মন মগজুক চুই গৈছে, মন মগজুক জোকাৰি গৈছে, অন্তৰাত্মা আমাৰ কঁপি উঠিছে। আৰু ইয়াৰ বিৰুদ্ধে ABMC যোৱাকালি প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আজিৰ এই প্ৰতিবাদী কাৰ্যসূচীৰ কথা ঘোষণা কৰিছিলোঁ। আৰু আজি ABMC কেন্দ্ৰীয়ভাৱে তামোলপুৰ জিলাৰ ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি এনেকৈ হেজাৰ হেজাৰ মানুহ ওলাই আহি এই ঘটনাৰ আমি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আমি ইতিমধ্যে দাবী জনাইছোঁ যে চৰকাৰে শীঘ্ৰেই উক্ত ঘটনাৰ লগত জড়িত থকা প্ৰত্যেকজন নৰাধমক, প্ৰত্যেকজন অপৰাধীক, প্ৰত্যেকজন দোষীক, প্ৰত্যেকজন অভিযুক্তক ফাষ্টট্ৰেক আদালতৰ জৰিয়তে বিচাৰ প্ৰক্ৰিয়া সোনকালে সমাপ্ত কৰি ফাঁচীঘাটত তোলমাৰ ব্যৱস্থা কৰিব লাগে। শৰ্মা ডাঙৰীয়াই কালি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল, তেখেতে কৈছিল যে উক্ত ঘটনাৰ লগত জড়িত থকা প্ৰত্যেকজন দোষীক আইনৰ আওতালৈ অনা হ'ব। কিন্তু আজি ৰাতিপুৱা আমি সংবাদ মাধ্যমৰ জৰিয়তে জানিব পাৰিছোঁ যে উক্ত ঘটনাৰ লগত জড়িত যিজন মূল অভিযুক্ত তফাজুল, তেওঁ আৰক্ষী জিম্মাৰ পৰা পলাই গৈছিল আৰু পলাই যোৱা অৱস্থাত পানীত পৰি তেওঁৰ মৃত্যু হৈছে আৰু তেওঁৰ মৃতদেহ উদ্ধাৰ হৈছে। আজিৰ তাৰিখত আমি ক'বলৈ বাধ্য হৈছোঁ যে অসমত বৰ্তমান সময়ত আইন শৃংখলাজনিত পৰিস্থিতি সাংঘাতিকভাৱে অৱলম্বিত হৈছে। নগাঁও আৰক্ষীয়ে প্ৰথম ক্ষেত্ৰত আমি ক'বলৈ গৈছোঁ যে তেওঁলোকে অপৰাধ নিয়ন্ত্ৰণত ব্যৰ্থ হ'ল, অপৰাধী গ্ৰেপ্তাৰ হ'ল, অপৰাধীকো তেওঁলোকে ধৰি ৰাখিব নোৱাৰিলে, মূল অভিযুক্তজনক আইনৰ আওতালৈ আনিব নোৱাৰিলে। এয়া সম্পূৰ্ণভাৱে আৰক্ষীৰ ইয়াত দুৰ্বলতা প্ৰকাশ পাইছে, আইনৰ শাসনত দুৰ্বলতা প্ৰকাশ কৰিছে। আমি স্পষ্টকৈ দাবী জনাইছোঁ বাকী যি দুজন অভিযুক্ত আছে শীঘ্ৰে গ্ৰেপ্তাৰ কৰি কঠোৰতকৈ কঠোৰতম আইনী শাস্তিৰ ব্যৱস্থা কৰিব লাগে আৰু তাৰ বাবে আমাৰ ABMC সংগ্ৰাম চলি যাব।